नमस्कार बंधु अकল মই মুজামিল হক পাপু আপোনালোকে চাই আছে এমএসপি ব্লগ। আজি আমি শিবাজার থানার অন্তর্গত গাঁওরক্ষী বাহিনীর সভাগৃহ সদু অসম গাঁওরক্ষী বাহিনীর জন্মদাতা প্রয়াত হরিনারায়ণ বৰুৱা দেৱক শ্রদ্ধাৰে কৰিছো। সেয়ে ভিডিওটো আপোনালোকে চাওক, ভিডিওটো ভালে লাগিব যেহেতু প্রথম ফার্স্ট টাইম ট্রাই কৰিছো। আওকচোন বাৰু। এইটো হল ভিডিবি কার্যালয়। কার্যালয়ের বাকিবর মানুষ তাদের ব্যস্ত হয়ে আছে, আমার এখে কার্যতে ব্যস্ত হয়ে আছে। শিবাজার থানার অন্তর্গত অপঞ্জীয়ন গাঁওরক্ষী বাহিনীর নামের তালিকা এখন, আর শিবাজার থানার অন্তর্গত পঞ্জীয়ন গাঁওরক্ষী বাহিনীর নামের তালিকা এখন। قدمت من
মোৰ পৰিচয়ৰ ওপৰত অলপ আলোকপাত কৰিম। সেয়েহে এই অনুষ্ঠানটো চলাই নিবৰ কাৰণে আমাৰ গাঁওৰক্ষী বাহিনী হাতীমাৰ সম্পাদক বুঢ়া মাছ দাসক সমৰ্থন কৰিবৰ বাবে মই অনুৰোধ জনাইছোঁ। অনুৰোধক্ৰমে মই আজি ভৈয়াম যে বৰুৱাৰ বাৰ্ষিক সমাপনৰ সভাপতি হিচাপে তেখেতে অনুৰোধ কৰিলে তেওঁ অনুৰোধটো ৰক্ষা কৰি মই সভাখন চলাই নিবৰ কাৰণে আপোনালোকৰ ওচৰত দায়বদ্ধ আৰু আপোনালোকৰ সহায় সহযোগ লৈ আমাৰ আজি এই গাঁওৰক্ষী বাহিনী বুলি পেলাই আমি যে এটা অনুষ্ঠান পাতিবৰ কাৰণে আমাক এই সুবিধাটো পাইছোঁ একমাত্ৰ তেওঁ আৰু তেওঁৰ কাৰণে বহুকেইজন অসমৰ নিবনুৱা নিবনুৱা বুলিও ক'ব লাগিব যিবিলাকে সংস্থামত পাইছে চক্ৰ সংগঠক এডভাইচাৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক সভাপতি এনেধৰণৰ যিবিলাক আজি 1979 চনৰ 23 আগষ্টত মৃত্যু হোৱা সদৌ অসম গাঁওৰক্ষী বাহিনীৰ জন্মদাতা হৰিনাৰায়ণ বৰুৱাদেৱৰ আজি তেখেতৰ জীৱিত কালত 1933 চনৰ পৰাই এই গাঁৱে ভূঞে তেখেতে গাঁৱৰ সকলো মানুহৰ লগত আলোচনা কৰি এটা সংগ্ৰামী মন লৈ তেখেত আগবাঢ়ি গৈছিল আৰু 1947 চনত আমাৰ ভাৰতবৰ্ষে স্বাধীনতা লাভ কৰাৰ পিছত তেখেতে একেবাৰে জাজ লেভেল যিটো গাঁৱৰ মানুহক সম অধিকাৰৰে মান মৰ্যাদাৰে জীয়াই থকাৰ কাৰণে তেখেতে খুব কষ্ট স্বীকাৰ আমাৰ আতন্ত বিক্ৰম মহোদয় আহিছে তেখেতে চমুকৈ তেখেতে নিশ্চয় ব্যস্ততাৰ মাজেৰে হয়তো যাবলৈ ওলাইছে তেখেতে মানে দুষাকৈ আমাক নাপায় দিব আজি এই পবিত্র অনুষ্ঠানত ইয়াত উপস্থিত থকা আমার সন্মানীয় বিভিন্ন গাঁওরক্ষী বাহিনীর কর্মকর্তাসকল আজি এই অভিযানের মেরিট হয়ে আমি ভবিষ্যতে আরো শক্তিশালী হয়ে আগুয়ে যাব লাগবে যেতিয়াহে তেখেতর আত্মায় শান্তি পাব সামরণি মারি সকলকে প্রণাম কর কারণে এইখানে কাম মানে আমার সহকাৰী চক্ৰ সংগঠনৰ বিষয়বৰ্গ অকণমান মিটিং আকাৰে হ'ব মানে কৰাটো ভাল এতিয়া সভাপতিৰ বক্তব্য মন্তব্য এতিয়া সভাপতিয়ে মন্তব্য হয়তো বক্তব্য আৰু দিবলগীয়া নাই যিহেতু আমাৰ অভিজ্ঞ ব্যক্তিবিলাকে ক'লে এতিয়া মন্তব্য হ'ল আজি যিহেতু আমাৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদিকা সম্পাদক সভাপতি আহি এই অনুষ্ঠানটোত অংশগ্ৰহণ কৰিলে তাৰ কাৰণে আমি গোটেই কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ মই এইখিনি কৈয়ে মোৰ বক্তব্য মই সামৰণি মাৰিছোঁ এতিয়া হৰিনাৰায়ণ বৰুৱাৰ স্মৃতিত আজি আমাৰ চিপাঝৰা থানা সমিতিয়ে চিপাঝৰা থানা সমিতিৰ সভাকক্ষত এখন স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰা হয় সভাত আমি গীতা পাঠ আৰু কোৰাণ পাঠ কৰাৰ লগতে তেখেতৰ ওপৰত অলপ আলোকপাত কৰা হয় প্ৰতি মাতৃৰ প্ৰতি ভগিনীৰ প্ৰতি পিতৃৰে গৌৰৱ
যুদ্ধধারী অর্জুন পলাতক যত।